প্ৰদীপ হাজৰিকা যিগৰাকী এম এল এ আৰু লগতে ডেৰগাঁও সমষ্টিৰ যিগৰাকী এম এল এম এম এল এ আছে ভৱেন ভৰালী তেওঁলোকক আমি নাজানো কি ধৰণৰ তেওঁলোকক কি দায়িত্ব পাইছিল তেখেতলোকে বিগত লোকসভা নিৰ্বাচনৰ যিটো প্ৰতিবেদন তেখেতলোকে দাখিল কৰিছে তাত তেওঁলোকে দুৰ্ভাগ্যজনকভাৱে উল্লেখ কৰিছে বিশেষকৈ চাহ বাগিচাৰ লোকসকলৰ কথা তাত আচ্ছাৰ কথা উল্লেখ কৰা আমি দেখিবলৈ পাইছোঁ সংবাদ মাধ্যমত প্ৰচাৰিতও হৈছে দুৰ্ভাগ্যজনকভাৱে এটা কথা তেখেতলোকক ক'ব বিচাৰোঁ আচলতে তেওঁলোক আমি ভাবোঁ তেখেতলোকে বিজেপি আৰু এ জি পি দুয়োটাই আচলতে মিত্ৰজোঁটৰ চৰকাৰ চলাই আছে আৰু ক'ৰবাত ন ক'ৰবাত তেখেতলোকৰ নিজৰ দলীয় খপনি পুতিবৰ কাৰণে হয়তো তেনেকুৱা ধৰণৰ এটা প্ৰতিবেদন দাখিল কৰিছে বুলি ভাবিছোঁ আৰু নিৰ্বাচনৰ সময়ত পুঞ্জী ব্যৱহাৰৰ কথা যিটো তেখেতলোকে উল্লেখ কৰিছে যিটো এনেকৈ ব্যৱহাৰ কৰা নাই পুঁজি ব্যৱহাৰ কৰা মানে আজিৰ তাৰিখত আমি এটা স্পষ্টকৈ দিওঁ আঠছাই হওক বা চাহ জনগোষ্ঠীৰ যিকোনো ভোটাৰক টকা পইচা দি ভোট কিনা লোৱা দিন গ'ল আজিৰ তাৰিখত সেইবোৰ পৰিৱেশ নাই চাহ জনগোষ্ঠী লয় যথেষ্ট শিক্ষিত হৈছে সজাগ সচেতন হৈছে কাৰোবাৰ টকা পইচাৰে কেতিয়াও সেইটো হ'ব নোৱাৰে গতিকে এই যিটো প্ৰতিবেদন দাখিল কৰিছে এই দুয়োগৰাকী এ জি পি নেতায়ক বা যিসকল এম এল এ বিধায়ক আছে এইটো ভিত্তিহীন হয় আৰু তেখেতলোকে আচলতে কি যদি তেনেকুৱা ধৰণৰ পৰিৱেশ আছিল যদিহে তেনেকুৱা ধৰণৰ টকা পইচাৰ লেনদেন হৈছে আমিতো আমাৰ জিলা পৰ্যায়ৰে হওক বা আমাৰ প্ৰাথমিক পৰ্যায়ৰ আচাৰ কৰ্মকৰ্তাৰ লগত আমি যিটো সঘনাই যোগাযোগত আছোঁ আমিতো কোনো ধৰণৰ তেনেকুৱা পৰিৱেশ দেখা নাই বা আমাৰ আচাৰ কৰ্মকৰ্তা টকা পইচা লোৱা নাই বাগিচাৰ চৰ্দাৰসকলৰ কথা কোৱা হৈছে আমি নাজানো এইবিলাক কথা আৰু যদি তেওঁলোকৰ ওচৰত প্ৰমাণ আছে তেতিয়া ৰাজহুৱা কৰক আমাৰ কাৰণেও ভাল হ'ব আমাৰ মাজত যদি কোনোবা তেনেকুৱা ধৰণৰ ব্যক্তি আছে নিশ্চিতভাৱে তেওঁলোকৰ ওপৰত এটা বিহিত ব্যৱস্থা লোৱা হ'ব এই কথাটো তেখেতলোকে অকল খালী অভিযোগ আনি দিলে নহ'ব স্পষ্ট কৰিবৰ কাৰণে আমি তেখেতলোকক আহ্বান জনাই তেখেতৰ স্বাক্ষৰ আছে তাক প্ৰথমে হয়তো তেখেতে নিজৰ ৰাজনীতিক খপনি পুতিবৰ কাৰণে তেওঁলোকে হয়তো চেষ্টা চলাইছিল পিছত তেওঁলোকে চিন্তা কৰিলে যে আঠচাক আক্ৰমণ কৰি দিয়া হ'ল চাহ জনগোষ্ঠী আক্ৰমণ কৰি দিয়া হ'ল কাৰণ যোৰহাট নিচিনা লোকসভা সমষ্টিত আচলতে বা সমগ্ৰ অসমত চাহ জনগোষ্ঠী আচলতে এটা ডাঙৰ ভূমিকা গ্ৰহণ কৰে এই কথা তেওঁলোকে পিছত উপলব্ধি কৰিলে আৰু তেওঁ অস্বীকাৰ কৰিছে গতিকে তেখেতে তাতে প্ৰমাণ কৰে যে তেখেতৰ মানসিক দক্ষতা কিমান আছে তেখেতে পৰ্যালোচনা কৰাৰ দক্ষতা কিমান আছে ৰাজনীতি কৰা কিমান দক্ষতা আছে তাতে প্ৰমাণ কৰিছে অসমৰ ৰাইজে জানে আৰু ইয়াৰ ইয়াৰ পৰৱৰ্তী সময়ত চাহ জনগোষ্ঠীৰ ৰাইজে কিন্তু এইখিনি